হেল্ল' গাইজ মই অবিনাশ আৰু পুষ্পা ট্ৰেন্সপৰ্টৰ অন্য এটা ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ আৰু আজি ব্লগটো অলপ স্পেচিয়েলেই হ'ব কিয়নো আপোনালোকে গম পাইছে যে আপোনালোকৰ আশীৰ্বাদত এখন মই নতুনকৈ গাড়ী কিনিছোঁ মানে আমাৰ পুষ্পা ট্ৰেঞ্চপৰ্টৰ এখন সদস্য সংখ্যা বাঢ়িলে গতিকে আমাৰ গাড়ীখন হৈছে এইখনেই আৰু এতিয়া বহুতে কৈ আছে যে গাড়ীখন এটা ৰিভিউ দিব লাগে সেইটো কাৰণে মই ভাবিলোঁ কি আজি ভিডিঅ' এটা বাইদেউ যিহেতু গাড়ীখন আজি গুৱাহাটীৰ পৰা আহিছেহে আৰু পোৱাৰ পিছতে গাড়ী গোটেই মালখিনি খালী হ'ল আৰু খালী হোৱাৰ পিছতে এতিয়া গাড়ীখন ঘৰলৈ আহিলে গতিকে এতিয়া গাড়ী এটা ৰিভিউ দিবলৈ আগবাঢ়িছোঁ গতিকে যিমানখিনি মই গাড়ীখনৰ বিষয়ে বহুত ডিটেইলছ নাজানো যিমানখিনি জানো মই সিমানখিনি দিবলৈ চেষ্টা কৰিম আৰু এতিয়া পিছফালে আছে এয়া গাড়ীখন আৰু গাড়ীখনৰ বডি একো কামেই কৰোৱা নাই গতিকে সকলোখিনি কৰাবও লাগিব সেয়াও সকলোখিনি দেখুৱাই যাম গতিকে ছাপৰ্ট কৰি থাকিব এনেদৰে আৰু এনেদৰে মৰম সদায় দি থাকিব গতিকে বলক এতিয়া আমি গাড়ীখনৰ এটা ৰিভিউ লওঁ আমি চাওঁ গাড়ীখনত কি কি আছে যিমানখিনি পাৰোঁ মই আপোনালোকক দেখুৱাই আছোঁ আৰু এয়া ফ্ৰণ্টৰ পৰা যদি চাওঁ আমাৰ গাড়ীখন দেখিবলৈ এনেকুৱা আৰু গাড়ীখন লৈছোঁ মই শ্লিপাৰ কেবিনত আৰু শ্লিপাৰ কেবিনত লোৱাৰ কাৰণটো এইটোৱেই কাৰণ যে ব্লগিঙৰ কাৰণে শ্লিপাৰ কেবিটো ল'লে সুবিধা হ'ব আৰু যিহেতু গাড়ীখন অল ইণ্ডিয়া পাৰ্মিট কৰা হৈছে মানে নেশ্যনেল পাৰ্মিট কৰা হৈছে সেইবাবে আমি বাহিৰলৈ যাওঁতেও গাড়ীখনত বহুত সুবিধা হ'ব মানে শ্লিপাৰ কেবিন হোৱাৰ লগে লগে ধুনীয়াকৈ দুজন মানুহ বা তিনিজন মানুহ আমচে যাব পাৰিব সুবিধা হ'ব গতিকে গাড়ীখনৰ ফ্ৰণ্ট প্ৰফাইলো এনেকুৱা দেখিবৰ কাৰণে আৰু বডিটো আছে বাইছ ফুট আমাৰ দেখুৱাই দিছোঁ একো কাম কৰোৱাই নাই যেনেকৈ আছে তেনেকুৱাই আৰু এইফালে ফগ লেম্প একো দিয়াই নাই গাড়ীত গতিকে সকলোখিনি লগাব লাগিব কাম আছে এইফালে আগফালে এখন ধুনীয়াকৈ ৱাইড এংগল মিৰৰ দিছে সেইটো মই ভিতৰৰ পৰা দেখুৱাই দিম এই মিৰৰখনৰ কামটো কি আচলতে আৰু এইফালে দুখন গ্লাছ দিছে ছাইড গ্লাছ এইফালে হেডলেম্প কোম্পানী টাটা কোম্পানী ধুনীয়া আৰু আমাৰ গাড়ীৰ মডেলটো হৈছে টাটা নাইনটিন ছিক্সটিন মানে টাটা এল পি টি ঊনৈছ ষোল্ল নাইনটিন ছিক্সটিন বুলি কয় আৰু এইখনক আৰু এইফালে চাবলৈ হ'লে এইফালৰ ছাইডটো এনেকুৱা আৰু এইফালে যদি আমি চাওঁ এইফালে চকাটো হৈছে হাজাৰ বিছ টায়াৰ বুলি কয় আৰু এইটো ব্ৰীজ টনৰ চকা দিছে আমাক চাৰিটা ব্ৰীজ টনৰ চকা আগফালে আছে ৰেডিয়েল আৰু পিছফালে আছে নাইলন গতিকে এয়া আৰু আৰু বেটেৰীটো বাহিৰত দিছে এয়া বেটেৰীটো বহুত ৰিক্সি হৈ যায় গতিকে এতিয়া আমি ইয়াতে বেটেৰী কাট আউট ছুইচো আছে দেই ইয়াত বেটেৰীটো যদি গাড়ীখন দুই তিনিদিন বহি থাকে তেতিয়া বেটেৰী ছুইচটো অফ কৰি থ'ব লাগে তেতিয়া পাৱাৰ নাযায় ইঞ্জিনলৈ গতিকে এনেদৰে কৰিলে বেটেৰীটো ভাল হৈ থাকে ইয়াৰ বেটেৰী কাট আউট ছুইচ আৰু এইটো টিল কেবিন হয় মানে এই কেবিনটো ওপৰলৈ এনেকৈ উঠাই দিব পাৰি এইটো হাইড্ৰলিক কেবিন হয় এনেকৈ ইয়াত এনেকৈ পাম্প কৰি দিয়াৰ লগে লগে এইটো ওপৰলৈ উঠি গুচি যাব এইটো আগতকৈ অলপ ভাল ছিষ্টেম দিছে আগৰ কেবিনবিলাক সদায় লৰি থাকে ইয়াত ৰছী বান্ধা দেখোঁ বহুতক ইয়াত ৰছী বান্ধি বান্ধি থয় গতিকে আমি সেইখিনি অসুবিধাৰ সন্মুখীন নহওঁ বুলি ভাবিছোঁ নাজানো কি হয় পিছলৈ গতিকে দেখুৱাই আছোঁ এইখিনি আৰু ইয়াত কি কি দিছে এইখিনি মই ইমান বহুত বেছিকৈ নাজানো এইটো সম্ভৱ ডিজেল ফিল্টাৰ হ'ব চাগে গতিকে সেই আৰু দেখুৱাই আছোঁ আৰু এইফালে এইটো এয়াৰ প্ৰেছাৰ এই টেংকটোৰ পৰাই ব্ৰেকলৈ প্ৰেছাৰ বনায় মানে এইটো যিহেতু প্ৰেছাৰ ব্ৰেক ইয়াত এই টেংকটোৰ পৰাই প্ৰেছাৰ ব্ৰেকলৈ যায় আৰু ব্ৰেক লাগেগৈ গাড়ীত আৰু এইটো বেটেৰীটো গতিকে বেটেৰীটো বহুত ৰিক্সি হৈ গৈছে আমি ৰাতি য'ত ত'ত গাড়ীখন থ'বও নোৱাৰোঁ এইটো এনেকুৱা কণ্ডিশ্যন হৈ আছে গতিকে বেটেৰীটো সোনকালে আমি বডিটো বনাওঁতে বেটেৰীটো কভাৰ লগাব লাগিব আৰু বাকী গাড়ীৰ ছাইডৰ প্ৰফাইলটো এনেকুৱা আৰু আৰু যদি এইফালে আহোঁ আমি তেতিয়াহ'লে এইকণাতো তেনেকৈ বিশেষ একো নাই আৰু পিছফালে ইয়াত দুটা চকা আছে এইটো ব্ৰিষ্টনৰ দুটা চকা দিছে বহুত ভালেই দিছে যে এই চকাকেইটা ভাল ভাল দিছে ক'ব লাগিব আৰু এইফালে এইটো স্পেয়াৰ টায়াৰ দিছে আৰু স্পেয়াৰ টায়াৰটো ভালকেই দিছে ধুনীয়াকৈ দিছে আমি শিকলি এডাল লগাই লৈছোঁ ছেফটিৰ কাৰণে ক'ব নোৱাৰি যিহেতু দিনকালীনেও ভাল নহয় কেতিয়া ক'ত কি হেৰাই যায় আৰু গাড়ীৰ পৰা এনেকুৱা হেৰুৱাটো স্বাভাৱিক কথা আৰু এইখিনিতো হৈয়ে গ'ল এইখিনি দেখাইছোঁ এইফালে এনেকুৱাই আছে আৰু বাকী পিছফালৰ প্ৰফাইলটো চাবলৈ গ'লে এনেকুৱা সেই পিছফালৰ ওপৰত দুটা লাইট দিছে ৰাতি পাৰ্কিং দিলে জ্বলে এইকেইটা এই ৰঙা ৰঙা আপোনালোকে দেখিছে চাগে ওপৰত আছে এই ৰঙা ৰঙা এইকেইটা আৰু পিছফালে এইটো বেক লাইট এইকেইটাও চিয়াত চব ছেফটি বনাব লাগিব যিহেতু গাড়ীখন ক'ৰবাত লাগিলেই লাইট চাইট ভাগি থাকিব আৰু এইফালে আছে আমাৰ বাম্পাৰডাল ধুনীয়া পিছফালেডাল ধুনীয়া বাম্পাৰ দিছে একদম দেখি মৰম লাগিছে বহুত বাম্পাৰডাল এইখন এইডাল মানে এনেকুৱা হৈছে এতিয়া মানুহ উঠিবলৈ দিবলৈ মোৰ মন যোৱা নাই মানে ইমানেই মৰম লাগিছে বাম্পাৰডাল সঁচাকৈ বাম্পাৰডাল বহুত ভাল দিছে ভাল লাগিছে বাকী গাড়ীখন অভাৰ অল ভালেই বনাইছে ক'ব লাগিব মানে গাড়ীখন টাটা এখন বহুত ধুনীয়া গাড়ী বনাইছে আচলতে টাটা এল পি টি ঊনৈছ ষোল্ল গতিকে সেয়ে আৰু বাকী যদি আমি বডিটো চাওঁ বডিটো আমাৰ ল'ড বডিটো আছে বাইছ ফুট আৰু বডীটো মই উঠি পেলাই দেখুৱাই দিছোঁ এয়া লোড বডিটো এইটো বাইছ ফুট আৰু এইখন আমাৰ ৱাটাৰপ্ৰুফ ত্ৰিপালখন নতুন আপোনালোকে আগৰ ব্লকটো যদি চাইছে গম পাইছে ইয়াতে ৱাটাৰপ্ৰুফ ত্ৰিপালখন হৈছে এইখনেই আৰু কি ক'ম আৰু এইখিনি ৰছী ৰছীও কিনি দিয়া হ'ল যিহেতু লাগিবই গাড়ীত গতিকে বডি কামখিনিও সোনকালে কৰাব লাগিব যিহেতু দুটামান ভাড়া মাৰি পেলাই পইচাটো গোটেই বডি কামটো কৰাম বুলি ভাবি আছোঁ সেইটো কাৰণে আৰু দুটামান ভাড়া মাৰি লওঁ আৰু এয়াই আৰু ইমানখিনিয়ে বিশেষটো এতিয়া একো নাই যেতিয়া বডি বনাম তেতিয়া আৰু দেখুৱাবলগীয়া থাকিব এইফালে ৱাটাৰপ্ৰুফ ত্ৰিপালখন আছে এয়া ৰছী আছে ভিতৰত আৰু এখন ট্ৰিপালো লোৱা আছে গতিকে বডিটো এনেকুৱা আৰু এইফালে যদি ছাইডলৈ আহোঁ তেতিয়াহ'লে আমি দেখিম এইফালে দুটা গোটকা দিছে মানে যেতিয়া গাড়ীখন ক'ৰবাত আপদ যায় বা কেতিয়াবা ৰখাবলগীয়া হয় এইকেইটা খুলি পেলাই চকাত দিয়ে মানে জাম দিয়ে এই বস্তুকেইটা এইকেইটা হয় এইকেইটা গোটকা হয় এনেকৈ গোটকা বুলি কয় ইয়াৰ পৰা নথ আছে নটৰ পৰা খুলিব পৰা হ'ব বাকী এনেকুৱা দুটা দিছে এইকেইটাও কেতিয়াবা বহুত কামত আহে আৰু যদি চাওঁ এফালে ছাইডত ধুনীয়াকৈ এনেকৈ এইটো পাৰ্কিং দিছে পাৰ্কিং লাইট এইটো থাকিলে ভাল লাগে ৰাতি দেখি পেলাই এনেকৈ বডিত চাৰিটা দিছে পাৰ্কিং লাইট ধুনীয়া ধুনীয়া আৰু যদি চাবলৈ যাওঁ এইফালেতো বিশেষ তেনেকৈ একো নাই এফালে চকা দহটা বলটো আছে সেইটো আগতে ন বলটো আহিলে মানে পোন্ধৰ বাৰখন এইখন দহ বলটো বুলি কৈছে আৰু নাজানো ট'লগেটত পইচাও বেছি লৈছে সেইবুলি এখনত বাকী কি হয় ট্ৰাকৰ বিষয়টো ইমান এক্সপেৰিয়েঞ্চ নাই এইখন প্ৰথম এইবাৰ যিহেতু এক্সপেৰিয়েঞ্চ পাই যাম গতিকে ভালকৈ ডিটেইলছ দি থাকিব পাৰিম এতিয়াৰ পৰা আৰু এইফালে এইটো দিছে আগতে এইটো লোহাৰো আহে কিন্তু এইবাৰ এইটো ফাইবাৰৰ দিছে সুবিধাই হৈছে ফাইবাৰৰ দিয়াৰ কাৰণে লোহাৰ দিলে অলপ অসুবিধাও হয় কিছুমান গতিকে ফাইবাৰ দিছে সুবিধা হয় নে অসুবিধা হয়তো পিছত গম পাম বাকী পাতি কোম্পানী মতে পাতি এয়া দিছে এইফালে পাতি আছে কেইটা পাতি আছে সেইটো এনেকৈ দেখাব নোৱাৰিম কিন্তু পাতি বহাবই লাগিব যিহেতু গাড়ী লোড দিলে অলপ বহি যায় গাড়ীখনৰ পাছিং তেৰ টন আছে যদিও লোড দিয়াৰ লগে লগে অলপ বহি যায় গতিকে আমি পাতিৰ কামটো লাহে লাহে কৰাব লাগিব আৰু এইফালে আমাৰ চকাটোতো দেখালোঁ এইফালে ব্ৰিষ্টনৰ টায়াৰ দিছে আগফালে পিছফালে দুইটা ব্ৰীষ্টন এইফালে আহিলে পাম আমি এইপৰা তেলৰ টেংকীটো তেলৰ টেংকিটো দিছে দুশ পঞ্চাছ লিটাৰৰ গতিকে ভালেই দিছে দুশ পঞ্চাছ লিটাৰ কাৰণ গাড়ীখন লং জাৰ্ণি যেতিয়া হ'ব আমাৰ যেতিয়া অল ইণ্ডিয়া আমি কেতিয়াবা বাহিৰলৈ যাম অসমৰ তেতিয়া তেল একেবাৰে ভৰাই দিলে মানে পূৰা দুশ পঞ্চাছ লিটাৰ ধুনীয়াকৈ সোমাই যাব আৰু আৰু এইফালে টেংকিৰ কাষতে আছে এইটো ইউৰিয়া টেংক ইউৰিয়াটো কথা সকলোৱে জানেই আৰু ডেফ বুলি কয় ডেভ টেংক গতিকে এইটো হৈছে গাড়ীখনৰ তেলৰ লগত মিলি যায় ই বি এছ চিক্সৰ গাড়ীত ইউৰিয়া লাগেই পলিউশ্যনৰ কাৰণে ইউৰিয়াটো দিয়া হয় আৰু যদি আমি চাওঁ ইউৰিয়া টেংকিটো প্ৰায় বিছ লিটাৰ ইউৰিয়া টেংকি হয় এইটো তাৰপিছত যদি আমি অলপ আগলৈ আহোঁ তেতিয়াহ'লে দেখিম এয়াৰ ফিল্টাৰ এই লিখা আছে ক্লিনিং অফ এয়াৰ ফিল্টাৰ ইজ নট ৰিকমেণ্ডেড ইফ ক্লিন ৰিক্স টু ইঞ্জিন ইজ হাণ্ড্ৰেড পাৰ্চেণ্ট মানে কি হয় এয়াৰ ফিল্টাৰটো কেতিয়াও আমি ক্লিন কৰি পেলাই আকৌ লগাব নালাগে এয়াৰ ফিল্টাৰটো ডাইৰেক্ট চেঞ্জেই কৰিব লাগে যদি আমি ক্লিন কৰি পেলাই এয়াৰ ফিল্টাৰটো লগোৱা যায় তেতিয়াহ'লে ইঞ্জনৰ কাৰণে অলপ ৰিক্কি হৈ যায় ইয়াতে লিখাই আছে ডাইৰেক্টলি গতিকে এয়াৰ ফিল্টাৰটো চেঞ্জ কৰাৰ সময়ত আমি ডাইৰেক্ট চেঞ্জেই কৰিব লাগিব আগতে কিছুমান আমি বলেৰ'ৰ চলেও মানে আমাৰ এইখন বলেৰ এনেকৈ কিছুমান বলেৰ'ত আমি আগতে এয়াৰ ফিল্টাৰটো চাফা কৰি পেলাই আকৌ লগাই দিওঁ গতিকে ইয়াতেটো কৰিব নোৱাৰিম আৰু বাকী সিমানখিনিয়ে আৰু আগফালেতো আগফালৰ প্ৰফাইলটোতো দেখিছেই বাকী কিনো ক'ম এইখিনিয়ে আৰু গাড়ীখনৰ গোটেই ডিটেইলছটো এনেকুৱাই আৰু বুলি ক'ব লাগিব বাকী আৰু আগফালে এটা বস্তু দেখাব থাকি গ'ল আগফালে তাতে সুদত দুটা লাইট দিছে এই দুটা ৰাতি ভাল লাগে দেখি পেলাহে ধুনীয়াকৈ জ্বলি থাকে আগফালে বগা জ্বলে পিছফালে ৰঙা জ্বলে ধুনীয়া লাগে এইকেইটাও কোম্পানীৰ পৰাই দিছে বাকী কোম্পানীৰ পৰা বহুত বিশেষ একো বস্তু দিয়া নাই গতিকে গাড়ীখন আমি অলপ মডিফিকেশ্যন কৰিব লাগিব কৰাৰ পিছত আমি গম পাম কি কি ডিটেইলছ আহে কি কি কেনেকুৱা লাগে গতিকে আপোনালোকেও কমেণ্ট কৰিব কাৰোবাৰ যদি আইডিয়া আছে অকণমান দিব মই চেষ্টা কৰিম যিহেতু গাড়ীখনত লাইটিং কৰিব লাগিব কিবা কৰিব লাগিব এয়া আমাৰ পুষ্পাৰ নাম লিখিব লাগিব বহুত কাম আছে এতিয়াও কিন্তু এইকেইদিন অকণমান অসুবিধা হৈ আছে যিহেতু গাড়ী এখন ইমান ডাঙৰ গাড়ী এখন লোৱা হৈছে গতিকে চবফালৰ পৰা চবফালে চাব লাগিব সেইবাবে যিমানখিনি পাৰিছোঁ এতিয়া এনেকৈয়ে দুটামান ভাড়া মাৰি লওঁ মৰাৰ পিছত বাকীখিনি দেখা যাব আৰু আৰু কিনো ক'ম এয়াই আৰু গাড়ীখনৰ অভাৰঅল লুকটো গতিকে এতিয়া মই সেয়া কেবিনৰ ভিতৰলৈ যাওঁ কেবিনৰ ভিতৰত দেখাই আছোঁ আৰু গাড়ীখনৰ উঠিবৰ কাৰণে এটা ভালেই ষ্টেপ দিছে এতিয়া যিহেতু ভিডিঅ'টো মই অকলে কৰি আছোঁ গতিকে মোক ধৰি দিবলৈ কোনো নাই সেইবাবে অলপ দেখাবলৈ অসুবিধা হৈছে নহ'লে মই উঠি যোৱাটো দেখাব পাৰিলোহেঁতেন চাগৈ মানে এটা ইয়াত দিছে এডাল ধৰিবৰ কাৰণে এডাল ইয়াত দিছে ধৰিবৰ কাৰণে ইয়ালৈ যাতে উঠিব পাৰোঁ আৰু ফুট ষ্টেপ বুলি ক'লে এই দুটা দিছে ইয়াত ধুনীয়াকৈ ভৰি দি পেলাই আমি এনেকৈ ওপৰলৈ উঠি যাব লাগিব আৰু উঠাৰ পিছত আমাৰ কেবিনটো হৈছে এনেকুৱা এইফালে শ্লিপাৰ কেবিনৰ গ্লাছ এখনো আছে বাকী এইফালে ফালৰ কেবিন আৰু এইখনে আৰু অভাৰ অল লুক গতিকে ৰ'ব মই যদি ইয়াত পাৰোঁ কেমেৰাটো থৈ লওঁ থৈ পেলাই মই দেখাই আছোঁ উঠি পেলাই ওপৰত গতিকে এতিয়া মই মোবাইলটো গাড়ীৰ ওপৰত যেন তেনে থৈ ল'লোঁ আৰু থৈ পেলাই চাওঁ কিমানখিনি উঠাব পাৰোঁ গাড়ীৰ ওপৰত উঠি যোৱাটো আৰু উঠিবলৈ হ'লে আমি এনেকৈ প্ৰথম ইয়াতে এনেকৈ ভৰি দিব লাগিব ইয়াত ধৰিব লাগিব ইয়াত ধৰিব লাগিব তাৰপিছত এনেকৈ ইয়াত ভৰি দি পেলাই এনেকৈ উঠি যাব লাগিব আৰু এইখিনি আৰু কি ক'ম বাকী এনেকৈ কেবিনৰ ওপৰলৈ মই এনেকৈ উঠি আহিলোঁ এতিয়া আৰু উঠি অহাৰ পিছত কেবিনৰ লুকটো প্ৰায় এনেকুৱা আৰু ধুনীয়াকৈ এখন দৰ্জাখন এনেকৈ তাৰপিছত মাৰি মাৰি দিব লাগিব আৰু মৰাৰ পিছত এইটো কেবিনটো আৰু কৈছোঁ এই গাড়ীখন যে শ্লিপাৰ কেবিন হয় গতিকে বহুত ধুনীয়া বনাইছে আচলতে গাড়ীখন মোৰ মানে বহুত পচন্দ লাগিছে গাড়ীখন কি ক'ম মানে বুজাবলৈ আভাষ নাই আৰু ষ্টেৰিংটো চাওক না ষ্টেৰিংটো কি মৰম লগা মানে কি ক'ম ষ্টেৰিংটো মানে ইমানেই মৰম লগা টাটা নেক্সনৰ নিচিনা ষ্টেৰিং দিছে মানে টাটাৰ যিখিনি প্ৰাইভেট গাড়ী হয় তাৰ নিচিনা ষ্টেৰিং দিছে একদম বহুত মৰম লাগিছে চলাবলৈ মন গৈ আছে যিহেতু আগৰ এটা ভিডিঅ'ত কৈছিলোঁ যে নিজে যেতিয়া ল'ব পাৰিম তেতিয়াহে চলাম গতিকে এতিয়ালৈকে মই গাড়ীখন চলোৱা নাই আজি অকণমান আগবঢ়াইছিলোঁ এইটো বেলেগ কথা কিন্তু মেইন ৰাস্তাত চলোৱা নাই অতি সোনকালে চলাম আৰু মই চলোৱা ভিডিঅ' বহুতে বিচাৰি আছে বহুতে কমেণ্ট কৰি আছে যে দাদা আপুনি চলাব চলোৱা ভিডিঅ' লাগে আপুনি চলোৱা ভিডিঅ' লাগে বা দাদা তুমি চলোৱা ভিডিঅ' লাগে গতিকে মই যিমানখিনি পাৰোঁ সোনকালে মই চলাই আছোঁ যিহেতু মই এইকেইদিন বহুত ব্যস্ত গতিকে সেয়াই আৰু বাকীখিনি কি ক'ম সেইফালে সেইটো ইনষ্ট্ৰুমেণ্ট ক্লাছ এটা বহুত ধুনীয়া দিছে আচলতে গাড়ীখনৰ কি ক'ম বহুত ভাল লাগিছে এইফালেতো আছে হেণ্ড ব্ৰেক আৰু এইফালে বাকীখিনিতো একেই আৰু মেনুৱেলি এইখিনি ক্লাছ এক্সেলেটৰ এইফালে দেখুৱাই আছোঁ এয়া ক্লাছ এক্সেলেটৰ ব্ৰেক ইফালে এইখিনি আছে বাকী এইফালে ইমানে কয় আৰু এইফালে সুধটো আৰু মই যে কৈছিলোঁ এইখন আগফালৰ যিখন ৱাইড এংগল মিৰৰ এইখনৰ কামটো এয়া আগফালে মানে যদি কিবা থাকে আমিতো এতিয়া ট্ৰাকৰ ওপৰৰ পৰাটো নেদেখোঁ আগফালে তলত কি আছে তলত যদি কিবা থাকে সেইখনে দেখুৱাই থাকে বহুত ধুনীয়া এটা ছিষ্টেম দিছে আৰু সিফালেও তেনেকৈ এখন ৱাইড এংগল মিৰৰ আছে এইখনে বহুত ধুনীয়া কাম দিয়ে আৰু এইফালে এইটো হৈছে আমাৰ শ্লিপাৰ চিটটো এইফালে আমাৰ এখন আৰু এখন ত্ৰিপালিয়াত থৈ দিয়া আছে এইফালে তাক লাইট দিছে ইয়াৰ ভিতৰত আৰু এইটো এটা চিট দিছে এই চিটটো আছে বাকী ষ্টেৰিং টোতো মৰম লগা আছে বাকী এইফালে গোটেইখিনি চানভাইজাৰ দিছে এইখন বহুত সৰু দিছে এইফালে সিফালে নাপায়হি এইখন মানে মই ভাবো কি অলপ ডাঙৰ হব লাগে আগতেও এখন বহুতে কম কৈছে যে ভিডিঅ'ত যে এইখন অলপ ডাঙৰ দিব লাগে কিন্তু যিখিনি নহওক টাটাই যিটো বনাইছে বনাইছে বাকী ৰতন টাটাক মই এতিয়াও শ্ৰদ্ধাঞ্জলি জনাইছো আৰু তেওঁৰ যে এটা তেওঁ থাকোতে যে তেওঁ মানে তেওঁ জীৱনকালতে যে তেওঁৰ মানে এটা প্ৰডাক্ট মই বুক কৰিব পাৰিলোঁ বা ল'ব পাৰিলোঁ কিন্তু তেওঁ যেতিয়া মই গাড়ীখন কিনিলোঁ তেতিয়াহ'লে তেওঁ নাই কিন্তু মই বুক কৰোঁতে তেওঁ আছিলে গতিকে সেইবাবে মই আচলতে বহুত সৌভাগ্যৱান বুলি ক'ব লাগিব আৰু টাটাৰ এটা প্ৰডাক্ট ব্যৱহাৰ কৰি পেলাই মই বহুত ভাল পাম বুলি ভাবিছোঁ যিহেতু আগতে মোৰ মহেন্দ্ৰাৰ আছিলে বলেৰো মহেন্দ্ৰা আছিলে মোৰ বিশ্বাস আছে বলেৰৰ ওপৰত ঠিক তেনেহ'লে টাটাৰ ওপৰতো ট্ৰাকৰ ক্ষেত্ৰত বিশ্বাস আছে গতিকে এই বিশ্বাস যাতে টাটা কেতিয়াও নাভাঙে আৰু সকলো কাষ্টমাৰে কয় যে টাটাৰ গাড়ী ভাল হয় কিবা হয় ৰিছেল ভেলু আছে গতিকে চাওঁ টাটাখন টেষ্ট কৰি চাওঁ আপোনালোককতো জনামেই ভাল পাওঁ নে বেয়া পাওঁ কি হয় সকলোখিনিতো জনামেই বাকীখিনি চাবলগীয়া বহুত বিশেষ নাই আৰু এইফালে এটা বস্তু দিছে এইটো হৈছে ব্লোৱাৰ এনেকৈ এইটো অন কৰিলে এইখিনি ব্লোৱাৰ এ চি নাই বাৰু দেই ব্লোৱাৰ হয় এইটো এতিয়া যোনখন বলেৰ' মেক্স পিক আপ টু পইণ্ট জিৰ' সেইখনতো এনেকৈ ব্লোৱাৰ দিয়া আছে বাকী সেয়াই আৰু এইফালেও এনেকৈ ব্লোৱাৰ আছে গতিকে এইটো অলপ কামত দিব বুলি আশা কৰিছোঁ আৰু এইটোতো শ্লিপাৰ চিট বাকীখিনি দেখুৱালে সকলোখিনি এইফালে ড'ৰ হেণ্ডেল এইফালে এইটো কো ড্ৰাইভাৰ মানে হেণ্ডিমেনৰ চাইডটো আৰু হেণ্ডিমেনৰ চাইডটো মোটামুটি এনেকুৱা এইফালে এটা বক্স দিছে দেই এইটো বক্সটো লকেবল হয় এইটো ধুনীয়াকৈ বক্সটো এনেকৈ লক কৰি থ'ব পাৰি আৰু খুলিব পাৰি এনেকে এয়া ধুনীয়াকৈ এইটো বক্স দিছে এইফালে বাকী এইফালে এইটো ইউৰিয়া ইউৰিয়া জানেই আপোনালোকে ইউৰিয়া ভৰাব লাগে ডেফ বুলি কয় গতিকে এইটো ডেফে বিছ লিটাৰ ডেফ এইটো আমি সিদিনাখন ভৰালোঁ সেইটো ভৰোৱাৰ পিছত বাকী এইফালে এটা জেক আছে দেই কোম্পানীৰ পৰা এটা জেক দিছে আৰু এইফালে এইটো টুল কিট দিছে আৰু গাড়ী পামচাৰ চামচাৰ হ'লে কিছুমান এনেকুৱা কিট থাকে যে এনেকুৱা লগাই ল'ব কাৰণে এনেকৈ ৰেড কালাৰ ৰিফ্লেক্টৰ টাইপ গতিকে সেইখিনি হয় এইখিনি বাকী এইফালে এইটো হেণ্ডব্ৰেক দেখুৱালে আৰু ইয়াত এটা দুটা মুড আছে হা গাড়ীখনত এইটো এটা হৈছে এইটো হৈছে লাইট মুড আৰু এইটো হৈছে হেভি মুড আমি ষ্টাৰ্ট কৰোঁতে সদায় গাড়ীখন লাইট মুডত ষ্টাৰ্ট কৰিব দিছে তেতিয়া তেলটো অলপ কমকৈ খাব আৰু বাকী হেভি মুড হেভি মুডটো হৈছে মানে যেতিয়া লুডটো বেছি থাকে তেতিয়া হেভি মুডত চলাব লাগিব মানে যেতিয়া লুড গাড়ী হয় আৰু খালী গাড়ীত আমি লাইট মুডতে চলাব পাৰোঁ সিমানখিনি আৰু বাকী বহুত বেছি একো নাই তেনেকৈ আৰু বাকীতো মডিফিকেশ্যন আমি কৰিবই লাগিব ইয়াত এটা মিউজিক ছিষ্টেম লগাব লাগিব যিহেতু মিউজিক চিষ্টেম নাই ইফালে মিউজিক ছিষ্টেমৰ কাৰণে স্পীকাৰ লগাবৰ কাৰণে জেগা দিছে কিন্তু স্পীকাৰেইটা নাই আচলতে অলপ বেয়া লাগিছে দি দিয়াহেঁতেন ভাল লাগিলেহেঁতেন এতিয়া আমাৰ বুবুদাই যিহেতু গাড়ীখন চাইছে ববুদা মইনাই এইটোৱে কাম চলাইছে আৰু উপায় নাই এইটো লগাই দিম বুলি কৈছোঁ মোকচোন দুদিনমান যাওক ভাড়া দুটামান মাৰক যিহেতু ইমান ট্ৰাকখন কিনা আছে গতিকে পইচা পাতি অলপ অসুবিধাও হৈ আছে বাকীখিনি কিনো ক'ম বাকী গাড়ীখন একদম মজা মজা বুলিয়ে ক'ব লাগিব আৰু বাকী যদি আমি চাওঁ এইফালে এইটো ইনষ্ট্ৰুমেণ্ট ক্লাষ্টাৰটো অন কৰিলে এনেকুৱাকৈ ইয়াত ওলায় এয়া ধুনীয়া একদম মানে বৰ মজা কি ক'ম আৰু বহুত ধুনীয়া আৰু এতিয়া হেভিয়ে দেখাই থৈছে মুডটো এতিয়া হেভি নহয় এইটো আমি এনেকৈ লাইট কৰি ল'লে এইটো লাইট হৈ যাব আকৌ এটা লাইট দেখাই দিলে গতিকে বাকীখিনি ঠিকে আছে বুলি ক'ব লাগিব সকলোখিনি গাড়ীখনৰ আৰু এতিয়ালৈকে আমাৰ কিলোমিটাৰটো হৈ গ'ল তিনি হেজাৰ আঠশ আঠ তিনি হেজাৰ আঠশ আঠ কিলোমিটাৰ চলিলে গাড়ীখন এতিয়ালৈকে অনাৰপৰা মানে কোম্পানীৰ পৰা যেতিয়া আমাৰ গাড়ীখন ডেলিভাৰী দিছিলে সেই সময়ত গাড়ীখনৰ কিলোমিটাৰটো প্ৰায় আঠাইছশমান আছিলে আৰু এতিয়া হৈ গ'ল তিনি হেজাৰ আঠশ মানে এহেজাৰ কিলোমিটাৰমান আমি চলাই দিয়া হ'ল গতিকে গাড়ীখন সকলো খেতি ক্ষেত্ৰতে ভালেই আৰু দেই গাড়ীখন একো অসুবিধা পোৱা নাই এতিয়ালৈকে ভালেই বুলি ক'ব লাগিব গতিকে টাটাৰ গাড়ী এনেও ভাল টাটাৰ ওপৰত বিশ্বাস আছে আৰু এটা বস্তু দেখাব থাকি গৈছিলে এইটো হৈছে আমাৰ গিয়াৰ বক্সটো আৰু গিয়াৰ বক্সটো হৈছে এইটো ফাইভ স্পীড মেনুৱেল গিয়াৰ বক্স ফাইভ ফিফটি গিয়াৰ বক্স বুলি কয় ইয়াক ফাইভ স্পীড মেনুৱেল গিয়াৰ বক্স আৰু গাড়ীখনৰ ইঞ্জিনটো হৈছে তেত্ৰিছশ চি চি মই ইমানখিনিয়ে ডিটেইলছ জানো আৰু গাড়ীখনৰ বিষয়ে আৰু বাকী কিবা ডিটেইলছ জানিলে পিছত দি থাকিম আৰু আৰু বাকী ঠিকেই আছে আৰু সকলোখিনি গাড়ীখন ধুনীয়াই হয় ভালেই হয় বাকী গিয়াৰ বক্সটো এইটো এইটো ৰিভাৰ্ছ গিয়াৰটো পিছলৈ আছে বাকী গাড়ীৰ নিচিনাই আৰু বাকী আগলৈ পিছলৈ এইটো গিয়াৰটো দেখুৱাই দিছোঁ ধুনীয়াকৈ আৰু কি ক'ম এতিয়া তেল আমাৰ ফুল আছে এতিয়া সেয়া তেল ভৰাই থোৱা আছে ধুনীয়াকৈ যিহেতু যাব লাগিব আকৌ পিছত আকৌ যাব লাগিব আমি গতিকে সকলোখিনি ঠিকেই আৰু গাড়ীখন এইট্টিত আজি চলাইছোঁ বুলি কৈছে ভাল টপ স্পীড এইট্টি আছে গতিকে স্পীড লিমিটেড টু এইট্টি মানে লিমিটৰ এইট্টিলৈকে স্পীড বান্ধি দিয়া আছে বাকী গাড়ীখন অভাৰল ঠিকেই আছে বহুত ভালেই পাইছোঁ গাড়ীখন একো কোনো ধৰণৰ অসুবিধা নাই এতিয়ালৈকে বাকী এইফালে এইটো গ্লাছখন আছে গতিকে গাড়ী এটা ৰিভিউ দিবলৈ কৈ আছিলে সকলোৱে গতিকে কোনেও যাতেকো ভুল নধৰে মই মোৰ ফালৰ পৰা যিমানখিনি পাৰোঁ এটা ধুনীয়া ৰিভিউ দিছোঁ আৰু যিমানখিনি পাৰিছোঁ এটা দিবলৈ চেষ্টা কৰিছোঁ আৰু যদি পিছত কিবা গম পাওঁ সেয়াও নেক্সট ব্লগত ধুনীয়াকৈ জনাই থাকিম আৰু বাকী গাড়ীখন কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট এটা কৰিব আৰু বাকী বডিৰ কথা যদি কিবা আছে জনাব মইতো মোৰ নিজৰ ফালৰ পৰা চেষ্টা কৰিম এই মোৰ নিজৰ পুষ্পা টেঞ্চপৰ্টৰ লগত কিবাকিবি সেইবিলাকতো লগাব লাগিবই গতিকে বহুত বেছি লোহাও লগাব নোৱাৰিম গাড়ীত যিহেতু ৱেইট বাঢ়ি গ'লে পাছিং কমি যাব যিহেতু আমাক প্ৰায় তেৰ টন পাচিং দিছেই গাড়ীখনে আৰু গাড়ীখনৰ জি ভব্লিউ মানে গ্ৰছ ভেহিকেল ৱেইটটো হৈছে ওঠৰ হাজাৰ পাঁচশ পঞ্চাছ কেজি মানে প্ৰায় ঊনৈছটনে আৰু ঊনৈছটনৰ ওচৰা ওচৰি গতিকে তেৰটনমান পাছিং আছে গাড়ীখনৰ ৱেইট হৈছে প্ৰায় চাৰে পাঁচটন গতিকে বাকীখিনি গাড়ীখন মই একদম বহুত ভালেই পাইছোঁ একো অসুবিধা নাই গাড়ী একদম মজা গাড়ী আৰু এইখন মানে টাটাৰ যিখিনি আগৰ গাড়ীখনত পোন্ধৰ বাৰ হওক কিবা হওক গাড়ীকেইখনত কমি আছিলে এই গাড়ীখনত একো কমি নাই এই গাড়ীখনে সকলো কমিবিলাক আঁতৰ কৰিলে বুলি ভাবিছোঁ আৰু গতিকে বাকীখিনি সকলো ঠিকেই পাইছোঁ গাড়ীখন ভালেই আছে গতিকে নেক্সট এতিয়া আকৌ যেতিয়া গাড়ী ট্ৰিপত যাব মই এটা যাম আকৌ লগত গৈ পেলাই এটা ব্লগ বনাই পেলাই দিম যিহেতু বহুতে কৈ আছে ট্ৰাকৰ ব্লগ লাগে মই চলোৱা ভিডিঅ' লাগে গতিকে মই তেনেকৈ ইমান চলোৱা নাই এতিয়ালৈকে গাড়ীখন কিন্তু অলপ অলপ আৰু এতিয়া অগা পিছা কৰিছোঁ আৰু ৰাস্তাত চলাম আৰু অতি সোনকালে নিশ্চয়কৈ চলাই আছোঁ মোৰ লাইচেঞ্চ আছে বাৰু দেই হেভি লাইচেন্স মোৰ আছে ধুনীয়াকৈ মই চলাম এতিয়ালৈকে চলোৱা নাই আচলতে গাড়ীখন যিহেতু নতুন গাড়ী বা দুই তিনিটা টিপ বোলো মাৰি লওক ধুনীয়াকৈ মই বাকীখিনি কামত গুৰুত্ব দিবলগীয়া হৈছে ভাড়া চাড়া বিচাৰিবলগীয়া আছে গোটেই লাইনটো নতুন গতিকে কিনো ক'ম সেয়াই আৰু আৰু বাকীখিনি সকলোখিনি ঠিকেই আছে বুলি ক'ব লাগিব গাড়ী একদম ধুনীয়া গাড়ী আচলতে একদম পূৰা আৰু এভাৰেজটো বহুতে সুধি আছে মাইলেজ কিমান দি এতিয়া মাইলেজ দেখাই আছে এইড পইণ্টটো কিন্তু হেইড পইণ্টটো মাইলেজ দিয়া নাই আচলতে মাইলেজ খুব বেছি পাঁচমান দি আছে মানে গুৱাহাটীৰ পৰা আমাৰ ইয়ালৈ আপ ডাউন এবাৰ মই আজি ফুল টেঙি পেলাই হিচাপ কৰিছিলোঁ প্ৰায় দহ হেজাৰ এশ টকা তেল সোমাইছে মানে গুৱাহাটীৰ পৰা ইয়ালৈ দহ হেজাৰ এশ টকা তেল খাইছে গতিকে তেনেকৈ চাবলৈ গ'লে মাইলেজটো প্ৰায় চাৰে চাৰি পাঁচ ইমানেই দি আছে কাৰণ নতুন গাড়ী সিমানেই দিব আৰু প্ৰথম চাৰ্ভিচিংটো আছে ষাঠি হাজাৰত গতিকে প্ৰথম চাৰ্ভিচিংটো হওক আৰু আপোনালোকে তেতিয়াহ'লে ভিডিঅ'খিনি চাই থাকক ধুনীয়াকৈ এদৰে ছাপৰ্ট কৰি থাকক কৈছোঁ আপোনালোকৰ এই মৰম আৰু ছাপৰ্টৰ কাৰণে মই ইমানখিনি এটা ডাঙৰ ৰিস্ক ল'বলৈ সাহস কৰিব পাৰিছোঁ নহ'লে মই কেতিয়াও নোৱাৰিলোহেঁতেন যিটো আজিৰ পৰা তিনি চাৰি বছৰ পিছত লোৱা কথা আছিলে এইটো ইমান স সোনকালে হৈ গ'ল আপোনালোকৰ একমাত্ৰ মৰম আৰু ছাপৰ্টৰ কাৰণে এই মৰম আৰু ছাপৰ্ট যাতে সদায় আপোনালোকে এনেদৰে কৰি থাকক মই অনাগত দিনত আৰু ভাল ভাল ভিডিঅ' বনাই যাবলৈ চেষ্টা কৰিম আৰু ট্ৰাক লাইনটোৰ বিষয়ে ভালদৰে দেখাই যাবলৈ চেষ্টা কৰিম গতিকে যিমানখিনি পাৰোঁ মোৰ ফালৰ পৰা মই আপোনালোকক দেখাই যাবলৈ চেষ্টা কৰিম কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে কমেণ্ট এটা কৰিব আৰু ভিডিঅ'টো যদি ফেচবুকত চাই আছে ফল' এটা কৰিব নাপাহৰিব আৰু ইউটিউবত চালে ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাব তেতিয়াহ'লে আজিলৈ আহিছো আকৌ লগ পাম এটা নতুন ব্লগত আৰু ট্ৰাকৰ ব্লগত আকৌ লগ পাই আছো বাই বাই গাইজ